তৃতীয় পৰ্যায়ৰ বাবে ভোট গ্ৰহণৰ পূৰ্বে মুখ্যমন্ত্ৰী ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ আজি কোকৰাঝাৰ আৰু গুৱাহাটী সমষ্টিত মুখ্যমন্ত্ৰী প্ৰচাৰ সভা ইউপিপিএলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী আৰু বিজেপি প্ৰাৰ্থী বিজুলিং গলিতা মেধিৰ হৈ চলাব প্ৰচাৰ আজি ধুবুৰী সমষ্টিত প্ৰিয়ংকা গান্ধীৰ প্ৰচাৰ অভিযান গৌৰীপুৰৰ বালাজানত বিশাল জনসভাত ভাগ লৈ ৰকিবুল হুছেইনৰ হৈ প্ৰচাৰ চলাব কংগ্ৰেছ নেতৃগৰাকীয়ে পুৱা 10:30 বজাত ধুবুৰী ৰূপসী বিমানবন্দৰত অৱতৰণ কৰিব প্ৰিয়ংকা গান্ধীয়ে কোকৰাঝাৰত ৰণসিংহা অনুষ্ঠানত অনাহুত পৰিস্থিতি নিউজ 18 অসম নৰ্থ ইষ্টৰ সম্পাদক পৰাগমণি আদিত্যৰ অনুষ্ঠানৰ মাজতে ভিন ভিন দলীয় সমৰ্থকৰ মাজত হতাহতি অনুষ্ঠানৰ মাজতে উত্তেজিত লোকসকলে চকী দলিয়াই সৃষ্টি কৰে হুলস্থুলীয়া পৰিৱেশ বঙাইগাঁৱৰ মঞ্চত কণ্ঠশিল্পী মৌচুম গগৈক অপমান বঙাইগাঁৱৰ জলকাঝাৰ পাটগিৰি পাৰাত এই ঘটনা ৰঙালী বিহুৰ সাংস্কৃতিক সন্ধিয়াত গীত গাই থকা অৱস্থাতে অভব্য আচৰণ কৰে এজন যুৱকে শেষত জামিন পালে নিলম্বিত এডিচি সুকন্যা বৰাই আয় বহিৰ্ভূত গোচৰত অভিযুক্ত হৈ জেললৈ গৈছিল সুকন্যা চাকৰিকালত নামে বেনামে সম্পত্তি গঢ়াৰ লগতে সাংসদ কাণ্ড ফাণ্ড জালিয়াতিত জড়িত আছিল সুকন্যা চি এম ভিজিলেন্সৰ গোচৰত গ্ৰেপ্তাৰ হৈছিল নিলম্বিত এডিচি গৰাকী পুনৰ বিতৰ্কত গুৱাহাটী নিচামুক্তি কেন্দ্ৰ পাঞ্জাবাৰী অসম ফাউণ্ডেশ্যন নামৰ নিচামুক্তি কেন্দ্ৰত যুৱতী নিৰ্যাতনৰ ঘটনা সংঘটিত হৈছে হাত ভৰি জ্বলাই অত্যাচাৰ যুৱতীগৰাকীক নিৰ্যাতন সহিব নোৱাৰি পলায়ন কৰে কেন্দ্ৰটোৰ পৰা পাণবজাৰ মহিলা থানাত কেন্দ্ৰটোৰ বিৰুদ্ধে অভিযান দেশৰ 4 ৰাজ্যত গ্ৰীষ্ম প্ৰবাহৰ বাবে ৰেড এলাৰ্ট অন্ধ্ৰপ্ৰদেশ বিহাৰ পশ্চিমবংগ আৰু উৰিষ্যাত পাৰাস্তম্ভ 45.4 ডিগ্ৰী চেলছিয়াছলৈ ঊৰ্ধগামী বুধবাৰলৈ পূব ভাৰতত প্ৰচণ্ড গৰমৰ সম্ভাৱনা তেলেংগানা কৰ্ণাটক সিকিমৰ কিছু ঠাইত অৰেঞ্জ এলাৰ্ট তীব্ৰ গৰমৰ বাবে সতৰ্কবাণী চৰকাৰী সংস্থাৰ মহানগৰী ছাৰ্ভেৰ এনক্লেভত চোৰৰ লুটপাট চোৰে লুটি নিলে নগদ ধনৰ লগতে লক্ষাধিক টকাৰ পুনৰ অলংকাৰ চোৰে লণ্ড ভণ্ড কৰিলে ঘৰৰ আচবাবৰ লগতে অন্যান্য সা সামগ্ৰী ঘৰত কোনো নথকাৰ সুযোগত চোৰৰ চাফাই অভিযান মহানগৰী ছাৰ্ভেৰ এনক্লেভত চোৰৰ লুটপাট ক্ৰিকেট বিশ্বকাপৰ ভাৰতীয় দল ঘোষণা 15জনীয়া ভাৰতীয় দলৰ নেতৃত্বত ৰোহিত শৰ্মা হাৰ্দিক পাণ্ডিয়াক সহ অধিনায়ক ঘোষণা ভাল খেলিও বিশ্বকাপ দলৰ পৰা বঞ্চিত অসম সন্তান ৰিয়ান পৰাগ মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে লক্ষ্ণৌ ছুপাৰ জায়েণ্টৰ 4 উইকেটত জয়লাভ মঙলবাৰে লক্ষ্ণৌত অনুষ্ঠিত আইপিএলৰ 48 সংখ্যক মেচখনত মুম্বাই বান্ধি দিছিল 145 ৰানৰ লক্ষ্য 45 টা বলত 62 ৰান সংগ্ৰহ কৰা লক্ষ্ণৌ ছুপাৰ জায়েণ্টছৰ মাৰ্কাছ টেন্সলৈ মেন অফ দ্য মেচৰ ঘোষণা